গুড মৰ্ণিং মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, মোৰ নাম সুমন মিশ্ৰ। এগৰাকী শিক্ষাৰ্থীয়ে সমাজত কেনে আচৰণ কৰা উচিত, মই আপোনাৰ পৰামৰ্শ বিচাৰিছোঁ। ধন্যবাদ মহাশয়। ধন্যবাদ মেম। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, এগৰাকী শিক্ষাৰ্থীয়ে সমাজত কেনে আচৰণ কৰা উচিত এই কথাটোৱে সুধিব বিচাৰিছে নহয় জানো আপুনি? মই ভাবোঁ এই কথাটো অলপ অন্য ধৰণে ভাবিব পৰা যায়। আমি কেনে সমাজৰ কথা কৈছোঁ? আমাৰ ওচৰ পাজৰৰ যি পৰিৱেশ, যাৰ সৈতে আমি উঠা বহা কৰোঁ, ভালে বেয়াই সময় পাৰ কৰোঁ, টেলিফোনত ঘণ্টাৰ পাছত ঘণ্টা পাৰ কৰি দিওঁ। যদি সেই সীমিত পৰিসৰটোৰ কথা কোৱা হয়, তেন্তে আপুনি ল'ৰা ছোৱালীহঁতক যেনেকৈ ক'ব, যেনে ল'ৰাহঁত ইয়ালৈ জোতা পিন্ধি আহা, ইয়ালৈ জোতা খুলি আহা, ইয়াত এনেকৈ আচৰণ কৰিবা, ইয়াত তেনেকৈ থাকিবা, এনেকৈ আপুনি ক'ব পাৰে। কিন্তু সত্যটো হ'ল, তেওঁলোকক ঘৰৰ মাজতে সীমাবদ্ধ কৰি ৰখাটো উচিত নহয়। তেওঁলোকৰ সমাজখনত, তেওঁলোকৰ সমাজখন যিমান পাৰি সিমান ব্যাপক কৰা উচিত। মই হয়তো কেতিয়াবা কৈছিলোঁ, সম্ভৱতঃ পৰীক্ষা পে চৰ্চাতেই কৈছিলোঁ চাগৈ, নে আন ক'ৰবাতে কৈছিলোঁ, ঠিক মনত পৰা নাই। মই কৈছিলোঁ যে দশম দ্বাদশৰ পৰীক্ষাৰ পাছত কেতিয়াবা ল'ৰা ছোৱালীহঁতক প্ৰথমতে নিজৰ ৰাজ্যখনতে তেওঁলোকক ক'বচোন যে এইখিনি পইচা লোৱা আৰু পাঁচটা দিন তোমালোকে ইমানখিনি ঠাই ফুৰি আহাগৈ। আৰু সেই ঠাইবোৰৰ ফটোৰ লগতে সেইবোৰ ঠাইৰ বৰ্ণনাও লিখি আনিবা। তেওঁলোকক তেওঁলোকৰ নিজৰ বলত ফুৰিবলৈ দিয়ক। আপোনালোকে চাবচোন, সেইসকল ল'ৰা ছোৱালীয়ে বহুত কিবাকিবি শিকি আহিব, জীৱনক বুজিব পাৰি, তেওঁলোকৰ আত্মবিশ্বাস বাঢ়িব। তাৰপাছত তেওঁলোকে আৰু এই কথালৈ চিঞৰ বাখৰ নকৰিব। আৰু যদি দ্বাদশ মানৰ হয়, তেন্তে তেওঁলোকক কওঁ যে তোমালোক ৰাজ্যৰ বাহিৰত গৈ ফুৰি আহাগৈ। চোৱা, ইমানখিনি পইচা দিছোঁ, ৰে'লত যাবা, ৰিজাৰ্ভেশ্যন নকৰাকৈ যাবা, লগত বস্তু বাহানি এইখিনি দিছোঁ, এইখিনি তোমাৰ খোৱাৰ বাবে দিছোঁ, যোৱা আৰু এইখিনি বস্তু চাই চিতিও আহাগৈ। ঘূৰি পকি আহি কিন্তু সকলোকে ক'বহি লাগিব। আপোনালোকে সঁচাকৈয়ে ল'ৰা ছোৱালীহঁতৰ পৰীক্ষা লৈ থকা উচিত, তেওঁলোকক সমাজৰ বিভিন্ন শ্ৰেণীৰ মাজলৈ যাবলৈ দিয়া উচিত, তেওঁলোকক সোধা উচিত যে চোৱা, তোমালোকৰ স্কুলত যে অমুকটো ল'ৰাই এইবাৰ কাবাডীত ভাল নাম কৰিছে, তেওঁক লগ পাবলৈ তুমি গৈছানে? যোৱাচোন, তেওঁক এবাৰ ঘৰত গৈ লগ কৰি আহাগৈ। তমুকজন ল'ৰাই বিজ্ঞান মেলাত খুব ভাল কাম কৰি দেখুৱাইছে, তুমি তেওঁক লগ কৰি নাহাগৈ কিয়? যোৱাচোন, অকণমান লগ কৰি আহা। তেওঁলোকক তেওঁলোকৰ সমাজখনৰ পৰিসৰ বিস্তাৰিত কৰাৰ সুযোগ দিয়া উচিত। তেওঁলোকক আপোনালোকে এনেকুৱা কৰিব লাগে, এনেকুৱা কৰিব নালাগে, তেনেকুৱা কৰাহে উচিত, এনেধৰণৰ কথাৰে বান্ধি নেপেলাব। আপোনালোকে মোক কওকচোন, কোনোবাই ফৰমান জাৰি কৰি এতিয়া যদি চিলাক পতংগে বুলি ক'বলৈ কয়, হ'বনে? চিলাক ইউনিফৰ্ম পিন্ধালে হ'ব জানো? ইয়াৰ কিবা অৰ্থ থাকিবনে? আমি ল'ৰা ছোৱালীহঁতৰ সমাজখন বিস্তাৰিত হ'বলৈ দিয়া উচিত, তেওঁলোকক নতুন নতুন পৰ্যায়লৈ লৈ যোৱা উচিত, সকলোৰে সৈতে মিলা মিছা কৰোৱা উচিত, কেতিয়াবা আমি নিজেও তেওঁলোকক লৈ যোৱা উচিত। আমাৰ দেশত ছুটিৰ সময়ত মামাহঁতৰ ঘৰলৈ যোৱাৰ এটা পৰম্পৰা আছে। এয়া কিয় হৈছিল? ইয়াৰো নিজাববীয়া এক আনন্দ আছে, ইয়াতো এক ধৰণৰ সংস্কাৰ আছে, এয়াও জীৱনৰে একোটা গাথা। আমি আমাৰ সীমাবদ্ধতাৰ মাজত ল'ৰা ছোৱালীহঁতক আবদ্ধ কৰি ৰখা উচিত নহয়। আমি যিমান পাৰোঁ তেওঁলোকৰ সীমাৰ পৰিধি বঢ়োৱা উচিত, এই কথাৰ প্ৰতি আমাৰ দৃষ্টি থকা উচিত। তেওঁলোকৰ অভ্যাস যাতে বেয়া হ'বলৈ নাপায়, সেই কথাৰ প্ৰতি আমি নিশ্চয় নজৰ ৰাখিব লাগিব। তেওঁলোকে কোঠাতে সোমাই নাথাকেতো, তেওঁলোক উদাস হৈ থকা নাইতো, আগতে খোৱাৰ সময়ত কিমান যে হাঁহি তামাচা কৰা হৈছিল, আজিকালি কথা বতৰাই নপতা হ'ল।
কি সমস্যা হৈছে। এনে ধৰণৰ কথাবোৰত মাক দেউতাক তৎক্ষণাত সচেতন হোৱা উচিত। এনে তেতিয়াহে হয় যেতিয়া ল'ৰা ছোৱালীহঁতক তেওঁলোকে ঈশ্বৰে দিয়া সম্পদ বুলি গ্ৰহণ কৰে। এই সম্পদৰ সংৰক্ষণ সংবৰ্ধন কৰাটো তেওঁলোকৰ দায়িত্ব। এনে ভাৱ যেতিয়া থাকিব তেতিয়া তাৰ পৰিণাম ভালেই হ'ব। এনে চিন্তা যদি থাকে এইটো মোৰ সন্তান, মই যি কওঁ তেওঁ তাকেই কৰিব, মই এনেকুৱা আছিলোঁ সেইকাৰণে তেওঁ এনেকুৱা হ'ব লাগিব, মোৰ জীৱনটো এনেকুৱা আছিল সেইকাৰণে তেওঁৰ জীৱনটো এনেকুৱা হ'ব লাগিব, তেতিয়া কিন্তু কথাবোৰ খেলিমেলি হৈ যাব। আৰু সেয়ে মুকলিমূৰীয়াকৈ আমি সমাজৰ বিশালতাৰ দিশত তেওঁলোকক লৈ যোৱাৰ বাবে প্ৰয়াস কৰাৰ প্ৰয়োজন আছে। তেওঁলোকক জীৱনৰ ভিন ভিন বিষয়সমূহৰ সৈতে জড়িত হোৱাৰ বাবে অনুপ্ৰাণিত কৰাৰ প্ৰয়োজন আছে। মইতো কেতিয়াবা কওঁ, ধৰক আপোনালোকৰ ঠাইলৈ সাপৰ খেল দেখুওৱা কোনোবা এজন আহিছে, ল'ৰা ছোৱালীহঁতক কওক যে তেওঁক এবাৰ লগ কৰি অহা গৈছোন, তেওঁনো ক'ৰ পৰা আহিছে, এই কথাটো কেনেকৈ শিকিলে, তেওঁনো কিয় এইবিধ কলা শিকিবলৈ মন কৰিলে, সুধি অহা গৈছোন। এনেদৰে মানুহৰ সৈতে মিলা মিছা কৰিলে, কথা বতৰা পাতিলে তেওঁলোকৰ মনৰ দিগন্ত প্ৰসাৰিত হ'ব। আপোনালোকৰ ল'ৰা ছোৱালীহঁতৰ মনৰ দিগন্তখন যাতে বিস্তৃত হয়, তেওঁলোকে যাতে কোনো বন্ধনৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া নহয় তাৰ বাবে প্ৰয়াস কৰা উচিত। তেওঁলোকক এখন মুকলি আকাশ প্ৰদান কৰক, তেওঁলোকক সমাজৰ শক্তি হৈ উঠাৰ বাবে সুযোগ প্ৰদান কৰক। বহুত বহুত ধন্যবাদ।